ওয়েলকাম টু পাকঘৰ এণ্ড ক্ৰাফ্ট। আজি মই এটা পনীৰ ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই চাহীৰ পনীৰ বনাবলৈ লৈছোঁ, কিন্তু অলপ বেলেগ ধৰণে। এয়া চাওক, তাৰ কাৰণে মই কাজু 10 ফুটামান লৈছোঁ আৰু আফু আৰু এয়া মগজদানা। এতিয়া এইখিনিত মই অকণমান পানী দি অলপ সময়ৰ কাৰণে তিয়াই থৈছোঁ। এটা পিঁয়াজ লৈছোঁ আৰু 7-8 ফুটামান নহৰু। ইয়াত মই ৰিফাইন অইল লৈছোঁ। মিঠাতেল দি ভাজিলে ইমান খাবলৈ ভাল নালাগিব, গতিকে ৰিফাইন অইলেই ল'ব। আৰু এয়া আফু, মগজদানা আৰু কাজু, তাৰ মই এয়া পেষ্ট বনাই পাই দিছোঁ। আৰু এয়া নহৰু আৰু পিঁয়াজৰ পেষ্ট। এতিয়া এইখিনি অলপমান লৰাই লওঁ। এতিয়া ইয়াত টমেটো চচ 3 চামুচমান দিছোঁ। আধা চামুচতকৈও কম অকণমান চেনি, নিমখ আপোনালোকে আন্দাজ মতে দিব। এতিয়া আমি ভালকৈ ভাজিম যেতিয়ালৈকে এই মছলাখিনিৰ পৰা অকণমান তেল ওলাই নাহে। এয়া চাওক, আমাৰ তেল ওলালে, গতিকে আমি এতিয়াই গাখীৰ আধা কাপ দি দিম। পনীৰখিনি এতিয়াই দি নিদিব, আগতে এই মছলাখিনি ভালকৈ ভাঙি পাই গাখীৰৰ লগত মিক্স কৰি ল'ব। মই গাখীৰ কম হোৱা যেন লাগিলে, সেইকাৰণে মই আকৌ আধা কাপ দি দিছোঁ। তাৰমানে মই টোটেল 1 কাপ গাখীৰে দিছোঁ। চাই ল'ব আপোনালোকে গ্ৰেভিটো যিমান বিচাৰিছে সেইমতে গাখীৰ দিব। আৰু এয়া চাওক, মই পনীৰ এবাটি দিছোঁ। পনীৰখিনি মই ফ্ৰাই কৰা নাই, মই কেঁচাকৈ দি দিছোঁ। এয়া চাওক, মই এচামুচ বাটাৰ দি দিছোঁ। এতিয়া অলপমান এই গাখীৰখিনি অকণমান শুকাবলৈ দিম। এয়া চাওক, ইমানটো মানতে মই ৰাখি দিছোঁ। আমাৰ চাহী পনীৰ ৰেডি। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক দি দিব। থেংক ইউ ফৰ ৱাচিং।